অসমীয়াৰ হেঁপাহৰ চেনেহৰ ভোগালী বিহুলৈ মাজত মাথো এটা দিন বাকী মই বৰ্তমান উপস্থিত আছোঁ বাৰপুজিয়াৰ জৰাবাৰী বাকৰিগাঁও খেলপথাৰত আৰু এই বাকৰিগাঁও খেলপথাৰত এইবাৰ যি ভোগালী বিহু পৰম্পৰা সেই ভোগালী বিহু পৰম্পৰা ৰক্ষা কৰি অঞ্চলৰ এগৰাকী ব্যক্তি শ্ৰেণীৰাম নাথ শ্ৰেনীৰাম নাথৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে লটাছ টেম্পুলৰ আৰ্হি ভেলাঘৰ আৰু মই মোৰ সতীৰ্থগীয়াৰ সামগ্ৰিক যি পৰিৱেশ সেই পৰিৱেশ দেখুৱাবলৈ আহ্বান জনালোঁ যিহেতু বিহুলৈ মাজতে মাথো এটা দিন বাকী আৰু তাৰ আৰু পূৰ্বে এনেদৰে বৰ্তমান ভোগালী বিহু পৰম্পৰা ৰক্ষা কৰি যোৱৰাবাৰী বাকৰি গাঁৱৰ খেলপথাৰত এনেদৰে লটাছ টেম্পুলৰ আৰ্হিত আহ ভেলাঘৰ নিৰ্মাণ কৰি লৈছে আৰু তাৰ লগতে আহ এখন গাঁও আছে এখন গ্ৰাম্যাঞ্চলৰ গৃহৰ পৰিৱেশো নিৰ্মাণ কৰি লৈছে আৰু তাৰ লগতে ভেলাঘৰ আছে বিভিন্ন আৰ্হিৰ ভেলাঘৰ আছে লটাছ টেম্পুল লটাছ টেম্পুলৰ আৰ্হি এইটো ভেলাঘৰ সেই ভেলাঘৰ নিৰ্মাণ কৰিছে আৰু তাৰ লগে লগে মই মোৰ সতীৰ্থক দেখুৱাবলৈ আহ্বান জনাম আচলতে গ্ৰাম্যাঞ্চলৰ এখন ঘৰ যিখন ঘৰত আচলতে প্ৰত্যেকটো যি গাঁৱৰ পৰিৱেশ সমগ্ৰ গাঁৱৰ পৰিৱেশ ইয়াত পৰিস্ফুট হৈ উঠিছে আৰু প্ৰদৰ্শন কৰা হৈছে গ্ৰামাঞ্চলৰ পৰিৱেশ মোৰ সতীৰ্থই দেখুৱাই গৈছে সামগ্ৰিক পৰিৱেশ এয়া হৈছে পানী তোলা কুঁৱা মই দেখুৱাবলৈ অনুৰোধ জনালোঁ মোৰ সতীৰ্থক এইটো হৈছে পানী তোলা কুঁৱা এনেদৰে যেনে গাঁৱত কুঁৱা থাকে পানী তুলিবৰ বাবে তেনেদৰে এক পৰিৱেশ এক হৈছে পানী তোলা কুঁৱা আৰু তাৰ লগে লগে মই দেখুৱাই যাবলৈ অনুৰোধ জনাম এয়া হৈছে গোসাঁই ঘৰ আৰু তাৰ লগতে এইটো ভঁৰাল ঘৰ আৰু এয়া গোহালি ঘৰ গোহালি ঘৰত গৰু আছে হা গোহালি ঘৰত গৰু আছে আৰু তাৰ লগতে এইটো হৈছে খেৰৰ মেজি খেৰৰ মেজি আৰু তাৰ লগে লগে এইখন হৈছে তাঁতশাল শিপিনীসকলৰ তাঁতশাল শিপিনীসকলৰ তাঁতশাল আৰু তাৰ লগতে এইটো জুহাল আৰু তাৰ পোনে পোনে এয়া ঢেঁকীশাল আৰু এয়া হৈছে চৰা ঘৰ য'ত আহ গৃহস্থ থাকে আৰু সম্পূৰ্ণ এক সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব এখন আহ গ্ৰামাঞ্চলৰ ঘৰৰ এক সুন্দৰ পৰিৱেশ আৰু প্ৰত্যেকটো বস্তুৱে ইয়াত প্ৰদৰ্শন কৰা হৈছে মই আচলতে যি গৰাকী ব্যক্তি হাতৰ পৰশত এই যি ভেলাঘৰকে ধৰি যিবোৰ ইয়াত আচলতে প্ৰাণ পাই উঠিছে তেওঁৰ লগত পোনে পোনে কথা পাতিব বিচাৰিম এয়া হৈছে চেনীৰাম নাথ আহ আচলতে আপুনি আপোনাৰ হাতৰ পৰশত যি সুন্দৰভাৱে এতিয়া ভেলাঘৰ আৰু এখন আহ গাঁৱৰ এখন ঘৰৰ পৰিৱেশ পৰিস্ফুট হৈছে কি কব মই ক'বলগীয়া মানে আচলতে বিহুটো ভেলাঘৰ সেইভাগ পুৰণা আমাৰ দিনৰ ভেলা ভেলাঘৰ ই হ'ল মানে এতিয়া নতুন দিনৰ মানে হেৰি কিছুমান প্ৰতিযোগিতামূলক হোৱা কাৰণে এইভাগ আৰু দ্বিতীয়তে গাঁৱৰ সৰু সৰু ল'ৰা ছোৱালীয়ে আজিকালি গাঁৱৰ পৰিৱেশটো একো বুজি নাপায় সেইকাৰণে বুজি পাবৰ কাৰণে মই এই ভাগ বনাইছিলো আপুনি কিমান দিন লাগিছে এই ভাগ এই ভাগ বনাই মই এমাহমান সময় লাগিছিল আৰু এই লটা পোন্ধৰ দিন লাগিছে কৰ্ম যি আমি দেখিছো আচলতে গ্ৰামাঞ্চলৰ এক পৰিৱেশ গ্ৰামাঞ্চলৰ ঘৰ ইয়াত মাটি কুঁৱা আছে গোহালি আছে গোসাই ঘৰ ভঁৰাল ঘৰ সকলো আচলতে আপুনি ইয়াত প্ৰস্তুত কৰিছে প্ৰস্তুত কৰিছে দেখি পিনে হেৰি আছে দাম্পল আছে লেট্ৰিন আছে বাথৰুম আছে আচলতে এখন ঘৰত যি যি থাকিবলৈ এখন গ্ৰাম্যাঞ্চলৰ ঘৰত যি যি থাকিবলৈ যি পৰিৱেশ আছিলে পূৰ্বতে যেনে ধৰণৰ পৰিৱেশ আছিলে আৰু তাৰ লগে লগে ডলা আ মাছ ধৰাৰ কাৰণে সা সঁজুলি আৰু ডলা খৰাহি চালনী সকলো ধৰণৰ ইয়াত ঢেকীশালত দেখিবলৈ পোৱা গৈছে এক সুন্দৰ পৰিৱেশ আচল্তে এনেদৰে আহ এইগৰাকী শিল্পীৰ হাতত পাণ পাৰ হৈছে আৰু মই তাৰ লগে লগে যি ভেলাঘৰ ভেলাঘৰো তেওঁ আটক ধুনীয়া ভেলাঘৰ নিৰ্মাণ কৰিছে লটাছ টেম্পুলৰ আৰ্হি আৰু তাৰ লগতে যিটো ভেলাঘৰ তেওঁলোকে বিহুত ব্যৱহাৰ কৰিব সেই ভেলাঘৰো তেওঁলোকে নিৰ্মাণ কৰিছে অঞ্চলৰ মহিলাসকল আছে যিহেতু বিহু এটা দিন কেনেধৰণে প্ৰস্তুতি চলিছে অ ভালে প্ৰস্তুতি চলিছে নতুন বছৰ শুভেচ্ছা গোটেই অসমবাসী আপোনালোকৰ যোগেদি জনাইছো আৰু ভোগালী বিহু উল্লাস জনাইছো আমি ধৰি লওক আজি এমাহ মানৰ পৰা তেওঁৰ লগত যোগাযোগ কৰি ৰান্ধনী আছে সহকাৰী গোটেই সহায় সহযোগ কৰি আমি নিৰ্মাণ কৰাত লাগি আছোঁ যথেষ্টখিনি কষ্ট কৰিছে তেখেতে তাৰ লগতে ডেকা বুঢ়া বেলেগ এসবাজো ওলাই আহিছে আহিছে গোটেইখিনিয়ে ভাল প্ৰয়াস কৰিছে আৰু এনেকৈ আচলতে আপোনালোকৰ অঞ্চলত এনেধৰণৰ ভেলাঘৰ তাৰ লগতে এখন গাঁৱৰ ঘৰ পৰিৱেশ প্ৰদৰ্শন কৰিছে কেনে লাগিছে ধুনীয়া লাগিছে এই আঠ বছৰমান হৈছে এবছৰ বেছি ভাল লাগিছে তাৰমানে বিশেষকৈ এখন ঘৰ পৰিৱেশত যেনেকে ধৰি লওক হেৰি কৰিব পাৰে গোটেইখিনি যে দেখাব পাইছে সেইটো কাৰণে বিহুৰ পিঠা পনা বনোৱা হল নে নাই জলপান খুন্দিলো আৰু পিঠা বনাম আৰু ঘৰ বিহু আহিল মই ঘৰ বিহু আহিলো জ্বলিল অসম মাঘৰ বিহু আহিল মইনাম মাঘৰ বিহু আহিল মেজি জুইও জ্বলিল মইনাম এজি জুয়ো জ্বলিল অসমীৰে মদ প্ৰাণ ৰঙে ৰসে ভৰিল মইনা ৰঙে ৰসে ভৰিল ৰঙে ৰসে ভৰিল মইনা ৰঙে ৰসে ভৰিল